So, students of class 7, he ekhi part kalika loga patol kapu. The party ami itimadhye shekh korisu. Aha korisu tumaloke buji paisa. The he party re iti horu bishoy loi ahilu. সেয়া হৈছে সমাপিকা আৰু অসমাপিকা ক্ৰিয়া। তেতিয়া ইয়াতনো কি ক'ব বিচাৰিছে তাকে আমি চাওঁ আহা। পাৰ্টিৰ পৰাই আনিছে কিছু কথা। জীয়েক জোঁৱায়েকে কাপোৰখন সযত্নে ৰাখিলে, সেই কাপোৰখন সযত্নে ৰাখিলে। ইয়াত ৰখা কামটো সম্পূৰ্ণ হ'ল। এটা মন্ত্ৰ নপঢ়াকৈ কাপোৰখনত কোনোবাই হাত দিলে, মন্ত্ৰটো নপঢ়াকৈ যদি কোনোবাই হাত দিয়ে, চকুৰ পচাৰতে সি চৰাইলৈ ৰূপান্তৰিত হ'ব, তাৰমানে চৰাইলৈ সলনি হৈ যাব। তিনি নম্বৰ উদাহৰণ, জীয়েক আৰু জোঁৱায়েক ঘৰৰ গৰাকী হ'ল। তে ইয়াত এতিয়া কিবা এটা ক'ব ওলাইছে মন কৰিবা, ওপৰৰ বাক্যকেইটাত ডাঙৰ হৰফৰ পদকেইটাই, তাৰমানে যিকেইটা বল লেটাৰ্ছ, ডাঙৰ হৰফৰ পদকেইটাই কিবা কাম বা কাৰ্য একেটাই মিনিং হোৱা বা কৰা বুজাইছে। সেই কামটো, কাপোৰখন ৰখা কামটো, হাত দিয়া কামটো, গৰাকী হোৱা কামটো, এই কাম হয়তো ই বুজাব হৈছে নহয়তো কৰিছে, এনেকুৱা এটা মিন কৰিছে। এনেদৰে যি পদে কোনো কাম বা কাৰ্য সম্পাদন কৰা বা নকৰা বুজায় তাক ক্ৰিয়াপদ বোলে। চ' কোনো এটা কাম সম্পাদন, তাৰমানে তাক কৰা বা নকৰা, যদি বুজায়, যিহে বুজায় তাকে ক্ৰিয়া বোলে, ক্ৰিয়াপদ বোলে। তেতিয়া ক্ৰিয়াপদ দুবিধ, এবিধ হৈছে সমাপিকা আৰু আনবিধ হৈছে অসমাপিকা ক্ৰিয়া। ক্ৰিয়াপদ দুবিধ, সমাপিকা আৰু অসমাপিকা ক্ৰিয়া। তেতিয়া দুটানো কাক বোলে সমাপিকা, কাক বোলে অসমাপিকা ক্ৰিয়া, তাকে চাওঁ। কিবা অলপ কৈছে ইয়াত, যি ক্ৰিয়াই বাক্য সম্পূৰ্ণ কৰে, বাক্যটো সম্পূৰ্ণ যি ক্ৰিয়াই, যি ভাৱে সম্পূৰ্ণ কৰে তাক সমাপিকা ক্ৰিয়া বোলে। যেনে জীয়েক জোঁৱায়েকে কাপোৰখন সযত্নে ৰাখিলে, ইয়াত ৰখা কামটো পূৰ্ণ হ'ল। এইটো সমাপিকা ক্ৰিয়াৰ উদাহৰণ, ৰাখিলেটো। এটা মন্ত্ৰ নপঢ়াকৈ, এই যে নপঢ়াকৈ, পঢ়াটোও এটা ক্ৰিয়া বা নপঢ়াটোও এটা ক্ৰিয়া। তে সেই নপঢ়াকৈ, তাৰমানে সেই কামটো, পঢ়া কামটো নকৰাকৈ কাপোৰখনত কোনোবাই হাত দিলে, ইয়াত এই কামটো অসম্পূৰ্ণ হৈ থকা বুজাইছে। যদি এইটো অসম্পূৰ্ণ অৱস্থাত কাপোৰখনত কোনোবাই হাত দিলে, চকুৰ পচাৰতে সি চৰাইলৈ ৰূপান্তৰিত হ'ব। তেতিয়া হ'বটো বা হাত ৰূপান্তৰিত হ'ব সেইটো ফাইনেল, কিন্তু হাত দিলে, দিলেটো চকুৰ পাছত আৰু ইয়াত নপঢ়াকৈ, ওপৰৰ বাক্যটো ডাঙৰ হৰফেৰে লিখা নপঢ়াকৈ আৰু দিলে, পদ দুটাই সম্পূৰ্ণ অৰ্থ প্ৰকাশ কৰিব পৰা নাই। সম্পূৰ্ণ অৰ্থ এই নপঢ়াকৈ আৰু দিলে ক্ৰিয়া পদ দুটাই প্ৰকাশ কৰিব পৰা নাই। কি প্ৰকাশ কৰিব পৰা নাই? সম্পূৰ্ণ কামটো সম্পূৰ্ণ কৰাৰ অৰ্থটো প্ৰকাশ কৰিব পৰা নাই। যেনেকৈ নপঢ়াকৈ, তাৰমানে কামটো নোহোৱাকৈ, আৰু কোনোবাই হাত দিলে, হাত দিলে সেইটো দিয়া হ'ল বুলি পেলাই কোৱা নাই বা দিয়া হ'ব বুলি পেলাইও কোৱা নাই। যদি দিয়ে, মানে দিয়া কোনো দিয়াও নাই আৰু দিব যে তাৰ চান্স এটাও ইয়াত এতিয়া ইয়াৰ মাজেদি প্ৰকাশ পোৱা নাই। তো তেনেকুৱা সম্পূৰ্ণ অৰ্থ প্ৰকাশ নকৰা যিবিলাক ক্ৰিয়াপদ আছে, তেনে ক্ৰিয়াপদক
অসমাপিকা ক্ৰিয়া বোলে। তেনেদৰে যি ক্ৰিয়াই বাক্যৰ অৰ্থ সম্পূৰ্ণ কৰিব নোৱাৰে সেই ক্ৰিয়াক অসমাপিকা ক্ৰিয়া বোলে। তো আজিৰ এই প্ৰেজেণ্টেশ্যনটোত মই মাথো এই কথাখিনি লৈ আহিলোঁ। আশা কৰোঁ তোমালোকে বুজিব পাৰিছা। ইয়াৰ পাছতে তোমালোকে কিছু অভ্যাস বা কৰিব লগা কিছু কাম পাবা এই অসমাপিকা অসমাপিকা ক্ৰিয়াৰ ওপৰত, সেইখিনি আমি ক্লাছত কৰিম। তো আজিলৈ এইখিনিকে কৈ মই তোমালোকৰ পৰা বিদায় মাগিছোঁ। ধন্যবাদ।